নোৱাৰিলে কেলে মোক মাতি দিব পাৰিলেহেঁতে এনেকৈহে নাক বজাই আছা হেৰা বুজিছা অতনো আগতকৈ বহুত সলনি হ'লে বাহ কি খাম মই ভাবিলোৱে সদায় মিনু খলাই থাকিম আপোনালোক কালি আপোনালোকৰ লোকেল টেক্সটো দিছিলোঁ পালে নহয় লোকেল টেক্স ক'তা নাই পোৱাটো অ' কেও তাৰমানে আপুনি অকলে হজম কৰিলে সিধা সিধি আহি ইয়াত বহিলে যে ভিতৰত কিমান কাম পৰি আছে গম পায় চিন্তা কৰিব নালাগে আজিৰ পৰা আৰামে আৰাম অনবৰত ঘৰৰ কাম কৰি থাকিব পাৰিম সেইটোতনো ইমান দুখ কৰিবলগীয়া কি হ'ল সেইটোতো সদায় হয় দুখ কৰা নাই হে ঘৰৰ কাম কৰিবৰ কাৰণে অফিচাৰে মোক চাকৰিৰ পৰা অব্যাহতি দিছে আইঐ দেহি অফিচাৰজন ইমান ভাল হেই এদিন মাতিবচোন চাহ একাপ খোৱাম আকৌ চাহ খোৱাম পইচা ক'ত পাবা অফিচাৰক চাহ খুৱাবলৈ মাতিলে বজাৰ সমাৰ তুমি কৰিব লাগিব মই দেখোন ঘৰৰ কাম কৰি থাকোঁতে সময়ে নেপাম বজাৰ সমাৰ কৰিবলৈ মই যাম কিয় ধেমালি নকৰিব ধেমালি কৰা নাই হে চাকৰি নাথাকিলে দৰমহা ক'ৰ পৰা পাম আৰু দৰমহা নাপালে অফিচাৰক চাহ খুৱাবলৈ পইচা ক'ৰ পৰা পাম ইমান দীঘলীয়াকৈ কথাবোৰ কৈ দিলে মোৰ খেলি মেলি হৈ যায় নহয় মানে আপুনি কি ক'লে মই বুজিয়ে নাপালোঁ বুজি পোৱা নাই চাকৰি নাই দৰমহা নাই পইচা নাই হ'ল হেই চাকৰি নাই মানে দৰমহাও নাই নি কথা কৈছে চোৱা হেৰা মোক এনেকৈ আইঐ দেহি আইঐ দেহি এই বুলি মৰম কৰি দৰমহা দি থাকিব চাকৰিটো কিয় গ'ল কোনোবা এজনে মোৰ বিৰুদ্ধে কমপ্লেইন কৰিছে মই বোলে অফিচলৈ নাযাওঁ বাটত মানুহ ৰখাই দম দি থাকোঁ কোনে কোনে কমপ্লেইন দিছে আপুনি মোক তাৰ নামটো কওক এতিয়াই মই দেৱজিত দা অভিজিত দা ধ্ৰুৱ দা দীপক দা ইহঁতক মাতি আনি সেই কমপ্লেইন দিয়াটোক একেবাৰে আই চি কৰি দিম কোনে কমপ্লেইন কৰিছে মই বুজিব পাৰিছো তাৰ হাত ইমান দীঘল বুলি মই জনাই নাছিলো কোন কোন সেইটো মোক নামটো কওক ৰবা হে অনুমানহে কৰিছো আচল পৰিচয়টো উলিয়াব লাগিব তাৰ ভৰিয়ে হাতে ধৰি মোৰ চাকৰিটো ৰাখিবৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগিব কি বা হয় এতিয়া সঁচাকে যদি আপোনাৰ চাকৰিটো যায় মই কি খাম হয়নে কিয় এইটো এইটো আছে নহয় তাকে খাবা হেই আপোনাক সেইটো যদি খাবলৈ পাৰিলোহেঁতেন মই ইমান দিনে তাত নেথাকিলেহেঁতেন সঁচাকে বাৰু এখেতৰ চাকৰিটো গ'লে মই কি খাম হেই হয়নে হেই আমাৰ ওচৰৰ পৰা যে তেনেকুৱা মাটি মই পোৱা নাই দেই এই বিপুল বুলি এটা আছে আমাৰ এইখিনিৰে নিমকি গুণ্ডা সিহঁতে মাটি দালাল চালাল কৰে নুনমতি ফালে অলপ মাটি আছে বুলি কৈছিল অহ এই ফোন কৰি আছো ৰ আণ্টি বহুদিন দেখা নাই যে আপোনাক হেই তহঁতক মই বিৰাট বেয়া পাইছোঁ দেই মই মানুহজনী নাই এবাৰো তোক খবৰ কৰা নাই খবৰ মানে লগ পোৱা নাই আপুনি ক'ৰবাত গৈছে বুলি ভাবিছিলো আৰু এ গিছিলং তো কৈ হে ব্ৰহ্মৰ গাঁৱত গিছিলং বানপানী হৈছি হয় নেকি ব্ৰহ্মৰ গাঁৱৰ ঘৰখন একেবাৰে ভাঙি লৈ গেল ইছৰাম আমি গম নাপাওঁ নহয় কাকুতিনী জিনিও এবাৰো খবৰ কৰা নাই অ মা মানে এইকেইদিন মানে বিৰাট বিজি মা মানে এইকেইদিন কাম এটা নেকি এ হেৰি এইকেইদিন আমাৰ ঘৰত কিবা কিবি ঢেৰ ঘটনা ঘটি গ'ল আপুনি যাব গ'লে গম পাব হ'ব দে যাম দে মই এতিয়া সেই ভূঞাটোৰ ঘৰৰ পৰাই আহোঁ মাটি অকণমান লাগে ঐ কি চিন্তা কৰিছা নাই নাই একো নাই তাৰমানে আমাৰ ব্ৰহ্মৰ ভায়াকৰ ফেমিলিটো ইয়াত লৈ আহিব লাগে ঘৰটো ভাঙি গেল যি সেইকাৰণে মাটি লাগে আৰে আপুনি কোৱা নাই কিয় আণ্টি কিমান মাটি লাগে কওক মই দিম নহয় আপোনাক মাটি তই মাটি দিবি ক'ত আছে মাটি আৰে ক'ত আছে বাদ দিয়ক মাটি মই দিম নহয় হেই ক'ত আছে কুলিহে মই ক'ব পাৰিম না সেইবোৰ মই নকওঁ নহয় আপুনি কাইলৈ আহিব চব মই ঠিক কৰি দিম ঠিক আছে হ'ব দে তই কৈছা যেতিয়া এতিয়া মই ভিয়া তাত নাযাওঁ আৰু কালি কিন্তু মই আহিমেই অ'কে অ'কে একো টেনশ্যনে ল'ব লাগে আপুনি কাইলৈ আহিব খালি চব মই ঠিক কৰি দিম অ' ঠিক আছে মই এতিয়া যাওঁ বহুত ডাঙৰ টেনশ্যন এটা দূৰ হ'লই হ'লে সেইটো এইটো মই আছো নহয় ঠিক আছে মই যাওঁ দেই তেওঁৰ কি টেনশ্যন দূৰ হৈছে মোৰ যে কিমান ডাঙৰ টেনশ্যন দূৰ হৈছে এনে নকৈ দেই ৰাস্তাই পথে পইচা উৰি ফুৰে বুলি হয়তো এনেই কাষ্টমাৰ বিচাৰি ঘূৰি ফুৰিছো
কাস্টমার রাস্তাতে পালোয় নে মালে এটা ফোন লগাও ওয়া এ ওয়াজি মানু পাছু ন ও পুলিশ কাডে মত আছে নে ও ও হাতি মুড়া আ আ দেব আ মনটো বৰ ভয় লাগি আছে ইমান ভাৰাতিয়া আহিল কিমান গেল সকলোৰে লগত আমি কি সুন্দৰকৈ পাৰ কৰিলো এই বুঢ়া বুঢ়ী আলুৰ লগতে পাৰ কৰিব নোৱাৰিলো অ পুলিচ কাইদেউ দুখ আমাৰ নাই নহয় খেলি মেলিখন তেওঁলোকে লগাইছে ৱা আমাৰ নিচিনা খিলঞ্জীয়া ভাৰতীয়া এদিনতে ডাইৰেক্ট বিদেশী কৰি দিছে ভাল নালাগিব এ এ নহয় আই বুঢ়া বুঢ়ী আলুৰ দুখ নাই যত চুপ খেলি মেলি এই পুতকটোহে কৰিছে অ কাইদেউ কিবা খবৰ পালেনে কি সেইজন কি ছাৰ এ ধৰিবই পাৰা নাই ৰ এই ডাঙৰ চাকৰি কৰিলেই ছাৰ বুলি মাতিব লাগে কিন্তু ডাঙৰ চাকৰি কৰা মানুহ এটাই এনেকৈ ভাড়াঘৰতকে থাকিব আই আৰু ভাড়াঘৰত থাকিলে কাই জানিবা কিয় এনেকৈ তিনি বছৰ থকা বুলি ফাঁকি দিব লাগে আই অ কাইদেউ ফোন কৰিহে থাকিল কিন্তু ৰহস্য উদঘাটন নহ'ল পায় ৰহস্য মই উদঘাটন কৰিব পাৰোঁ কিন্তু একো লাভ নাই চৰকাৰে মোক না দৰমহাই দিব না পইচাই দিব এইগিলাখন কথা বাদ দি এই বুঢ়া বুঢ়ী আলোক মাতি এসাজ খুৱাবলৈ ভাল আছিল কিন্তু গেলাকে নহয় কতা যোৱা নাই নহয় ৰখীয়াটো বাৰাণ্ডাতে হামি মাৰি বহি আছে পাই হয় নেকি কালি সন্ধিয়া এটা নিয়ম কৰিব লাগিব ভগৱানৰ প্ৰসাদ দিব লাগিব কি অ পুলিচ কাইদেউ কি ব্ৰেইন আনিব মা কচোন তই সেইটোহে জানা নেকি প্ৰসাদ ভগৱানৰ প্ৰসাদ নাম প্ৰসংগ শুনিব লাগিব মোৰ মাৰিব নালাগে দুখ লাগিব বুচ্ছা বহুত দিন হ'ল ভগৱানৰ নাম লয় নাই ভাল লাগিব মনটো চকু কেৰা কৰি চাওঁ চকু ঘুকি উলিয়াই আনিম হেৰো খৰকৰ ইস ৰাম এইখিনিলৈহে যাবি ইমান সাজি কাচি নগ'লেও হ'ব আই শুনিছনে এতিয়া মানুহ শুই নিহ পালি দিব অলতা কলৈ যায় তই সুধিবলৈ কোন ৱাহ সুধিব লাগিবতো ছাৰে মুখে ফোন কৰি সুধিব তেতিয়া মই কি ক'ম কবি তহৰ নামলৈ গ'ল বুজিছ তোক দেখি দেখি মোৰ মূৰটো গৰম হৈ গৈছে মই কোনো স্বৰ্গত থকা নাই সকলো সহ্য কৰি আছো কি কলি নাই নাই এনেই অ দুটা আপোনালোক ঘৰলৈ যায় নেকি ঘৰলৈ যায় যদি এতিয়াও নাইট চুপাৰ যোৱা নাই আমি ইয়াত থকাটো ভাল পোৱা নাই নেকি এই কথাকে তই কৈছ নে তোৰ ছাৰে কৈছে অ মইনো কি ক'লো দুটা কলৈ যায় সুধিছোহে নকওঁ আৰু তোৰ ছাৰে সুধিলে কবি মই ক'ব নোৱাৰো আই হ'ল নে তোৰ ৰাম এই মানুহজনী যে কেনিবা যাবলৈ হ'লেও দুঘণ্টা লাগিব এই হ'লনে এই তোক চাবলৈ কোনো ৰৈ থকা নাই অ' এনে অপেশ্বৰীজনী ময়ো ভাল মানুহজনী বিয়া কৰিলোঁ দেই হেৰি আপুনি এই ল'ৰাটোৰ আগত মোক এনেকৈ ক'বলৈ আপোনাৰ লাজ লগা নাই হেৰা যিটো বিষয়ত আমাৰ লাজ লাগিব লাগে সেইটোত হ'লে লাজ নালাগে কিন্তু নেলাগিবলগীয়া কথাত হ'লে ফটচনে লাজ লাগে দেখা নাই এইটো কেনেকৈ নীলাজৰ দৰে থিয় হৈ আছে মোক কৈছে নেকি বুজিছে ইয়াক দেখিলে মোৰ বেয়াই লাগে কেনেদৰে আজ্ঞাকাৰী ভিতৰৰ দৰে দিনটো এনেকৈ খাপ পাতি বহি থাকে তোৰ একো কাম বন নাই নেকি অ বুজিছে যি কাম কৰিলে মাহেকৰ হেকত দৰমহাটো পাওঁ সেয়ে মোৰ কাম লাগিলে মাখিয়ে মাৰোঁ নাইবা হাতীয়ে মাৰোঁ বল এইটোৰ লগত কথা চুবাই থাকিব নালাগে ঐ ই সুধিলে কবি মালিকৰ ঘৰলৈ আহিছোঁ যাবৰ সময়ত মাত সাৰ লগাই থৈ যাওঁ বল মালিকৰ ঘৰলৈ আচ্ছা ছাৰক কথাটো কোনে নক নকলে ছাৰে খং কৰিব কবই লাগিব চে কিমানবাৰ দেৰি কৰে এতিয়া ঘৰলৈ যাব লাগিছিল আপোনালোকক দেখিয়েই মই অনুভৱ কৰিছোঁ আপোনালোক দুয়োৰে মাজত এটা অদ্ভুত সম্বন্ধ আছে এই সন্ধিয়া সময়ত মানুহৰ ঘৰলৈ কোন আহে নহয় কোন যে আহিছে ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ বেলেটেলো অটল অটো
गुड नाइट फर्स्ट गार्ड, कढ़ाई से ध्यान हटाने वाले मच्छरों को करे फटक से फूर, चौकी और नथिंग, वाइल्डस्टोन कोट, टीवीएस एक्सएल 100, आइडिया 4G, प्रेसलेस प्रेशर कुकर, एयरटेल इंडियाज फर्स्ट ओपन नेटवर्क, हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश, बिग बाजार, मुथूट फाइनेंस, टीवीएस अपाचे आरटीआर, एवरीडे मसाला फ्यूजन, सनफ्रेश डेयरी व्हाइटनर, अमृता इंटरनेशनल इंस्टीट्यूट ऑफ होटल मैनेजमेंट, साइकिल प्योर अगरबत्ती, सेवरोलेट बीट आरु निहार जैस्मीन। अरा खुनचने? हरा? माग पुते कर अना बरते फुस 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 फुस। अरा बिहोंग बात करी चने की है? बिहोंग बात करी अकुल अपना है। এনে কই দেখিবা কেদিন মান একেবারে হুলস্থুল তালপাল হাহাকার, তারপিছত ফুস মূল খুঁটিলে উভতি আহে, মাঝে মাঝে ডুমকে ডুমকে দেমান ওলায়। এইবার ওলালি মানব নে দানব এইটু, ই বেটা একো অপকার নকরিলেই হয়। মালিক, ও মালিক আছেনে? এ আমি, মই ঘনকান্ত আর মোর পরিবার। ঘন মানে? ও আমার ভাড়া ঘরের বুড়া বুড়িয়াল। আরা শুনছেনে, আলহী আইছে, আহক ভিতর সোমায় হোক। কেতিয়াবা আহিবলৈ ওলাইছিল, পিছে আমার এওঁৰ আকৌ পাউডার হিমানি ঘৰ নহয় হে নহয়। কি যে কথাবোৰ কয় নহয় মানুহে, একেবাৰে লাজ নাইকিয়া। নাই নাই নাই, কোনো কথা নাই, আপোনালোকক দেখিয়েই মই অনুভৱ কৰিছো আপোনালোক দুয়োৰে মাজত এটা অদ্ভুত সম্বন্ধ আছে। বহুদিন থাকিলো, আজি মাথাৰ লগাবলৈ আহিলো, কিবা দায় দোষ কৰিছিলো যদি ক্ষমা কৰিব আৰু। কেলেই তেনেকৈ কৈছে? আপুনিনো কি দায় দোষ কৰিব, দোষটো আমিয়ে কৰিছো। ও আপোনালোক বৰ ভাল পালো দেই, মই আচলতে মাতিবই খুজিছিলো, মানে অকণমান ব্যস্ত হৈ আছিলো। যাবৰে হ'ল বুলি ক'লে যে, ইমান সোনকালে যাবনে? কেইদিনমান থাকিম বুলি আহিছিলো, কিন্তু বোৱাৰীটো নাইয়েই, ল'ৰাৰো সময় নাই, গতিকে ইয়াত থাকিনো কৰিম কি? গাঁৱত এতিয়া ওচৰ চুবুৰীয়া বংশ পৰিয়ালক পাই থাকোঁ, ভাল লাগে, ইয়াততো একোৱেই নাই, সেইকাৰণে কাইলৈ যামগৈ। বুজিছা, বোৱাৰী আনিলোঁ বুলি খবৰহে দিলে, গাঁৱৰ ঘৰলৈও নিনিলে, আমিয়ে সৰু হৈ পেলাই বোৱাৰী চাওঁ বুলি আহিলোঁ, সেইখন সৌভাগ্য আমাৰ নহয়, বোৱাৰী গৈ পেলাই মাকৰ ঘৰত আছেগৈ। আপোনালোকে এটা কাম কৰক, কাইলৈ আপোনালোক যাব নালাগে। মানে? মানে কাইলৈ আপোনালোকে যাব নালাগে, আপোনালোকে একেবাৰে বোৱাৰী চাই যাব। হেৰি, কি কথা কৈছে আপুনি? ক'ৰ পৰা আনিব আপুনি বোৱাৰী, কেনেকৈ দেখুৱাব? আরে দেখাব লাগিব। আর কথা হল কি, মোর ভাড়াঘরলৈ যি আলহী আহে তেওঁলোকে এমাহ নথকাকৈ ইয়ারপা যাব নোৱাৰে, দিস ইজ মাই নতুন ল। কিন্তু হি দেখুন আমাক কাইলৈ থৈ আহিম বুলি কৈছে। সেইবিলাক সব মোর উপর এৰি দিয়ক, সেইবিলাকৰ ব্যৱস্থা মই কৰিম, মুঠতে কাইলৈ আপোনালোক যাব নোৱাৰে। হ্যাঁ কা ওরা মোর মুখলৈ কি চাই আছা? এখেতসকলৰ কাৰণে চাহ জলপান না? আপোনালোক বহকচোন দেই, হেৰি মোৰ হাতেৰে চলিবনে বাৰু? ঔৰা, মই চলা নচলা বিধৰ মানুহ নহয়, মই তেনেই সাধাৰণ মানুহ, হেওঁ আকৌ বুজিছে মোক 10 টকাৰ নোট বুলি ভাবে, কেতিয়াবা সাংঘাতিক প্ৰয়োজন, কেতিয়াবা একেবাৰে প্ৰয়োজন নাথাকে, মই তেনেকুৱাই। তেৰিগা মা অথনিয়ে গ'ল মানে নহায়ে হৈ থাকিলে, এনেকৈ হ'লে ব্যৱসায় নহ'ব আৰু, মোৰ জীৱন এনেকৈ বৰবাদ হৈ যাব যেন লাগিছে আৰু। মানে মই কিন্তু একো ভাল দেখা নাই দেই, মোৰ অগ্ৰগতিয়ে নাইচোন ব্যৱসায়টোত। এই সন্ধিয়া সময়ত মানুহৰ ঘৰলৈ কোন আহে নহয়, কোন যে আহিছে, পৰা হ'লে গৈ খেদি দিলোহেঁতেন। সন্ধিয়া সময়ত মানুহৰ ঘৰলৈ আহিব, চাহ একাপ খাই বহি থাকিব, কথা পাতি থাকিব, বহি থাকিব, কথা পাতি থাকিব, 10টামানটো বাজি যাব, তাৰপিছততো আমাৰ মায়ে ক'বই ভাত সাজ খাই যাওক, যি একশ্যনত ক'ব, ইমান কষ্ট কিয় কৰিব লাগিছে, যেন ভাত নাখাইহে যাব, মানে মাথাটো বেয়া হৈ যায়। এতিয়া ঘৰৰ মানুহকেইটাকো মাতি দিব চাগে ভাত খাবলৈ,
কালিলৈ বা কত যায় ভাত খাবলে? এইবোৰ মানে বৰ দিগদাৰ মানে। হেৰি, আপুনি যে বুঢ়া বুঢ়ী হালক বোৱাৰী দেখুৱাম বুলি ৰাখিলে, কৰ পৰা দেখুৱাব বোৱাৰী? নহয় হে, কিবা বেয়া লাগিল। বুঢ়া বুঢ়ী হালে যি কাৰণত দুখ কৰিলে, যি আশা ভঙাৰ বেদনা বুকুত লৈ গাঁৱলৈ যাব ওলাইছে, তাৰ বাবে অকণমান আমিও দায়ী। কিহৰ দায়ী আমি? আমি পুতেকক বোৱাৰীয়েকক ইয়ালৈ আনিবলৈ মানা কৰিছো নে পুতেকক মিছা কথা ক'বলৈ শিকাইছো? তথাপিও পুতেকৰ পৰা মিছা কথা ক'বলৈ আমি টকা লৈছো, বুজিছা? আমিও সমানে অপৰাধ কৰিছো। কি অপৰাধ অপৰাধ কৰি আছে আৰু আমি কৰি আছে যে কিয়? মই এটকা পইচাও চোৱা নাই, যি পইচা লৈছে আপুনিহে গণি গণি ভৰাইছে, গতিকে অপৰাধ আপুনিহে কৰিছে আৰু প্ৰায়চিত্ত আপুনিয়েই কৰিব লাগিব। মই অৱশ্যে আপোনাৰ কথাত অকণমান উজান দিছোঁ। অ', তাৰমানে ময়ো অকণমান হ'লেও অপৰাধ কৰিছোঁ? এই পাপৰ প্ৰায়চিত্ত কৰিব লাগিব। এই গাঁঠি খুলিব লাগিব। বাৰু, শুই থাকা এতিয়া। মানৱৰ লগতো কথাখিনি ভালকৈ পাতি ল'ব লাগিব। তই বা কি কও? মইনো আৰু কি ক'ম, বোৱাৰী চাই যাবলৈ কৈছে যেতিয়া চাই যাওঁ। ঘৰত চাহপাত চিনি নাই হবলা, হা? ফকটীয়া খাব আহি গ'ল। বাইশ আগষ্টৰ পৰা ৰঙত উপভোগ কৰক দুখনকৈ নতুন ধাৰাবাহিক উমল সম্বন্ধৰ এক আত্মিক বান্ধন পিতা পুত্ৰ, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত। এগৰাকী সহজ সৰল নাৰীৰ এক অসাধাৰণ কাহিনীৰে আবেলিৰ ৰামধেনু, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8:30 বজাত। উপভোগ কৰক আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত। ঘৰৰ মালিকজনে যাব নালাগে বুলি ক'লে যে, বোৱাৰী চাই যাবলৈ ক'লে। এৰা, যাবনো কাৰ মন? উপায় নাই কাৰণেহে যাবলৈ ওলাইছো। এনেকে থকাতকৈ গাঁৱৰ ঘৰত গৈ থকাই ভাল। পিছে যোৱা নোযোৱাটোৰ কথা কি বুলি ভাবিছে? তাকেই ভাবি ভাবি বহি আছো। তই বা কি কও? মইনো আৰু কি ক'ম, বোৱাৰী চাই যাবলৈ কৈছে যেতিয়া চাই যাওঁ। তাতে আকৌ কৈছে নহয় এমাহ নোহোৱালৈকে যাবলৈ নিদিওঁ বুলি। নিদিওঁ নহয় অ', নিয়ম নাই বুলি কৈছে। অ', হেৰি, মোৰ পিছে মালিক মালিকনী হালক বৰ ভাল লাগিছে পাই, একেবাৰে নিজৰ নিজৰ যেন লাগিছে। মানুহৰ লগত ভালকৈ পৰিচয় হ'লেহে গম পোৱা যায় কোন কেনেকুৱা। ঐ, তেতিয়াহ'লে যোৱাটো কেনচেল। সি সুধিলে কি বুলি ক'ব? কিডাল ক'বলৈ আছো? আগতে যাম বুলি কৈছিলোঁ, এতিয়া নাযাওঁ? তাৰ কথা মতে অহাও নাই, তাৰ কথা মতে নাযাওঁ। কবি মালিকে যাবলৈ নিদিয়ে। যাম। চাহ তেনে চেঁচা হ'ল। হেৰো, চাহৰ চেঁচা মাছৰ কেঁচা খাব নোৱাৰি, যা বেলেগ একাপ বনাই আন। গাঁৱতো বনাব লাগিব, টাউনতো বনাব লাগিব, মুঠতে বনাবই লাগিব। লওক, এতিয়া এইখিনিকে খাই থাকক। হেৰো, কথাতে কয় নহয় বোলে ঢেঁকী স্বৰ্গলৈ গ'লেও ধান বানিব লাগিব। অৰি বৰাদেউ, ট্ৰেজেডি কিং দিলীপ কুমাৰৰ নিচিনা ভাৱ দি আছে। এই ৰাতিপুৱাই ওলালেহি যে, ঘৰত চাহপাত চিনি নাই হবলা, হা? ফকটীয়া খাব আহি গ'ল। অৰি বৰাদেউ, হেৰি কাকতি, কেইদিনমানৰ পিছত এনেকৈ কাৰোবাৰ ঘৰে ঘৰে চাহ,
কারোবার ঘরত ভাত বিচারি জীবনটো পাত করিব লাগিব। কিয় বরানিয়ে দুই লাত মারি আপনার ঘর পর উলিয়ে দিছে নাকি? আপনি নিশ্চয় কিবা বেয়া কাম করেছে, নহলে আহা নিশ্চয় কিবা মহিলার কেস। কোন হে মোকো চিনাই করে দিব হে কক না কোন কটা ঘাত চাঙাতেল দিবলে আহিছে হে, এইবোৰ একো হোৱা নাই। কেইদিনমানৰ পিছত বৰানীয়েও এনেকৈ কাৰোবাৰ ঘৰত চাহ কাৰোবাৰ ঘৰত ভাত বিচাৰি আহিব লাগিব। কথা কয় বৰানী আহিব, বৰানী মোৰ ঘৰলৈ আহিব, বৰানীয়ে মোৰ ঘৰত চাহ খাব, মোৰ ঘৰত ভাত খাব, মোৰ বাথৰুমৰ গা ধুব, মোৰ বিচনা শুব এওঁৰ লগত। অঁ সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা ভিভেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসলেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জ্যাসমিন।